বিহুৰ উৰুকাৰ দিনাই সমালোচনাৰ সন্মুখীন হ'বলগীয়া হৈছে অভিনেত্ৰী সুৰভি দাস। কি এনে কাম কৰিলে সুৰভি দাসে যে ৰাইজে এনেকৈ গালি দিছে ছ'চিয়েল মিডিয়াত সুৰভি দাসক? চাওঁ আহক আজিৰ নতুন ভিডিঅ'টোত। নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ ঋষি এনএমডি চেনেলৰ এটা নতুন ভিডিঅ'লৈ। মাত্ৰ 3খন ফটো আপলোড কৰিছিল অভিনেত্ৰী সুৰভি দাসে ছ'চিয়েল মিডিয়া হেণ্ডেলত, কিন্তু সুৰভি দাসে লিখা কথাখিনি বুজি নাপাই ৰাইজে আৰম্ভ কৰিলে সমালোচনা। সঁচাকৈ এই সমালোচনা যুক্তিসংগতনে? আপোনালোকে প্ৰথম ফটোকেইখন চাওক আৰু তাৰপিছত আমি দেখুৱাইছোঁ ৰাইজে কেনেকৈ সমালোচনা কৰিলে। বন্ধু বান্ধৱীসকল, আপোনালোকে এতিয়া স্ক্ৰীণত দেখিছে মাঘ বিহু উপলক্ষে সুৰভি দাসে আপলোড কৰা ফটোকেইখন, আৰু এতিয়া আমি চাওঁ আহক লগতে সুৰভি দাসে কি বুলি লিখিছিল। বিহুলৈ সাজু হ'লোঁ ৰাইজ, এয়া ফটোশ্বুটহে যেই, কোনেও যাতে বেছি গভীৰকৈ নাভাবে, বিহু বুলি ফূৰ্তি কৰক সকলোৱে, মৰম আৰু শুভেচ্ছা জনালোঁ। সুৰভি দাসৰ এই সাধাৰণ কথাকেইটা বুজি নাপাই ৰাইজে আৰম্ভ কৰিলে সমালোচনা। চাওঁ আহক সুৰভি দাসক কি বুলি ক'লে। এজনে ক'লে, শুকান পথাৰ ভৰিত বোকা পানীৰ চিন চাপ নাই, কেনেকৈ মাছ ধৰিলে আৰু ইমান শুকান পথাৰত ক'ৰ মাছ, এই দুয়োটাৰ মই অবাক দেই। আন এজনে ক'লে হাল বাই থোৱা মাটিডৰাটো যে মাছ পায় আজি প্ৰথম দেখিলোঁ, ভাগ্যহে আৰু এইখন মোৰ, লগতে জাকৈখন বেছিয়েই ডাঙৰ হ'ল। আন এটা কমেণ্টত লিখিলে, এনেকুৱা অৰ্থহীন ফটোগ্ৰাফী একেবাৰে ভাল নালাগে। আন এজনে ক'লে, জাকৈত আমাৰ ফালে পুঠি দৰিকণা কাৱৈ আহে, ৰৌ নাহে, আমি জাকৈ পানীতহে মাৰোঁ, আমাৰ ফালে শুকান পথাৰত মাছ নোলায়, পানীতহে মাছ ওলায়। বন্ধু বান্ধৱীসকল, এনেধৰণৰ বহু কমেণ্ট আছে যিসকলে সুৰভি দাসে লিখা কথাখিনি বুজি নাপায় বা নপঢ়ি অৰ্থহীনভাৱে সমালোচনা কৰিছে। আপোনালোকে কওকচোন, এনে সমালোচনা কিমান যুক্তিসংগত? ফটোশ্বুট বুলি কোৱাৰ পিছতো কিয় এনেদৰে সমালোচনা কৰিছে? আপোনালোকৰ মতামত আমাৰ কমেণ্ট বক্সত আশা কৰিছোঁ যে সঁচাকৈয়ে এয়া সমালোচনা যুক্তিকৰ নে অযুক্তিকৰ। সকলোলৈ ভোগালী বিহুৰ ওলগ জনাই আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।